ফ্ৰেণ্ডসকল আজি ভিডিঅ'টোত দেখুৱাম কেনেকৈ আপোনালোকৰ কাৰণে ফ্ৰী অফ কষ্ট কেৰেক্টাৰ চাৰ্টিফিকেট বনাব পাৰে সেইটো আপোনাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টৰ অফিচিয়েল ৱেবছাইটৰ পৰা। ফ্ৰেণ্ডসকল প্ৰথমে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেইটো লিংকত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা পেজ খোল খোৱাৰ পিছত প্ৰথমে আপোনালোকৰ ইয়াত চাব এজ এ সিটিজেন এক নাগৰিক के रूप में ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল এনেকুৱা এটা ফৰ্ম খোল খাব। ইয়াৰ পৰা আপোনালোকৰ শ্ৰীমতী কুমাৰী যি হয় সিলেক্ট কৰিব। সিলেক্ট কৰি কিনে সিলেক্ট কৰাৰ পিছত ইয়াত আপোনাৰ সম্পূৰ্ণ নামটো দি দিব। সম্পূৰ্ণ নামটো দিয়াৰ পিছত ইয়াত আপোনাৰ জেন্ডাৰ সিলেক্ট কৰিব, যিটো লিংগ হয় মেল ফিমেল যি হয় সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত আপোনালোকৰ ইয়াৰ পৰা যিকোনো এটা আইডি সিলেক্ট কৰিব পাৰে। মই পেন কাৰ্ড সিলেক্ট কৰি আছো আৰু ইয়াৰ ভিতৰত যদি নাথাকে আপোনালোকে আধাৰ সিলেক্ট কৰিব। মই পেন কাৰ্ড সিলেক্ট কৰিছো। পেন কাৰ্ড সিলেক্ট কৰি কিনে পেন কাৰ্ডৰ নাম্বাৰটো দি দিব লাগিব। ইয়াত পেন কাৰ্ড নাম্বাৰ দিয়াৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনাৰ ডেট অফ বাৰ্থ সিলেক্ট কৰিব লাগিব। এবাৰ টাচ কৰাৰ পিছত ইয়াত চক এটা তেনেকৈ পপ আপ আহিব। এই বক্সৰ ভিতৰত প্ৰথমে ইয়াৰটো সিলেক্ট কৰিব। ইয়াৰটো সিলেক্ট কৰাৰ পিছত মাহটো সিলেক্ট কৰিব। তাৰপিছত দিন সিলেক্ট কৰিব। কৰাৰ পিছত ডেট অফ বাৰ্থ হৈ গ'ল। এতিয়া আপোনাৰ পিন কোড নাম্বাৰ দি দিব। ইয়াত পিন কোড নাম্বাৰ দিয়াৰ পিছত অলপ বাহিৰত খালি জায়গাত এবাৰ টাচ কৰিব। টাচ কৰাৰ পিছত আপোনালোকৰ ৰাজ্য আৰু জিলা অটোমেটিক আহি যাব। তাৰপিছত ইয়াত আপোনাৰ ইমেইলটো এণ্টাৰ কৰিব। ইমেইল দিয়াৰ পিছত আপোনাৰ মোবাইল নাম্বাৰ দি দিব। নাম্বাৰটো ভালদৰে বহাব চেক কৰি কেনে। ফ্ৰেণ্ডসকল মোবাইল নাম্বাৰ দিয়াৰ পিছত প্ৰচিডত ক্লিক কৰিব। প্ৰচিডত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ লেংগুৱেজ সিলেক্ট কৰিব, ভাষা সিলেক্ট কৰিব। আছামিজ, বেংগলী, বড়ো যি হয় সিলেক্ট কৰিব। আমি আছামিজ সিলেক্ট কৰিম। কৰি কেনে ৰিড প্লেটছত ক্লিক কৰিব। এনেকুৱা এটা অটোমেটিক আহি থাকিব। এইবিলাক আপুনি পঢ়িব লাগিব, ভালকৈ পঢ়ি চাব। এইবিলাক আপোনালোকে পঢ়ি কেনে আই প্লেটছত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত হোৱেৰ ডিড ইউ নো এবাউট দিছ ইণ্টিগ্ৰিটি প্লেটছ, আপুনি এইটো চাৰ্টিফিকেটৰ বিষয়ে ক'ত শুনিছে আপুনি ছ'চিয়েল মিডিয়া সিলেক্ট কৰিব পাৰে। ছ'চিয়েল মিডিয়া সিলেক্ট কৰি কেনে ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ পিছত আপোনাৰ যিটো মোবাইল নাম্বাৰ দিছিলে সেইটো মোবাইল নাম্বাৰত এটা OTP যাব। OTPটো এণ্টাৰ কৰিব। OTP দিয়াৰ পিছত ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ পিছত চাওক ইয়াত কেৰেক্টাৰ চাৰ্টিফিকেট লগে লগে জেনেৰেট হৈ গ'ল। এতিয়া এই চাৰ্টিফিকেটখন আপুনি ডাউনলোড চাৰ্টিফিকেটত ক্লিক কৰি কেনে ডাউনলোড কৰি ল'ব। চাওক ডাউনলোড হৈ গৈছে। অপেন কৰিছোঁ। এইটো সম্পূৰ্ণ চাৰ্টিফিকেট হৈ গৈছে।